মাত্ৰক এবাৰ চকুমুদি ভাবক, আপোনাৰ জীৱনত শেৱালি দৰে কোনো এটা নাম আজিও জীয়াই আছেনে? যদি আছে, তেন্তে আজিৰ এই কবিতাটোৰ আপোনাৰ বাবেই। শেৱালি, তোমাৰ নামটো শুনিলেই পুৱাৰ শিশিৰে ভিজা ফুলৰ সুবাকাহি মোৰ হৃদয়খন নিশব্দে স্পৰ্শ কৰে। তুমি যেন শৰতৰ প্ৰথম বেলিৰ পোহৰ, যিয়ে অন্ধকাৰ মনটোলৈ আকৌ আশাৰ বন্তি জ্বলাই দিয়ে। তোমাৰ হাঁহিটো শেৱালিৰ ফুলৰ দৰে সৰু, কিন্তু তাৰ সুগন্ধে মোৰ গোটেই পৃথিৱীখন ভৰাই তোলে। কেতিয়াবা ভাবোঁ, যদি তুমি মোৰ জীৱনৰ এটা সপোন হৈ নাথাকিলাহেঁতেন, তেন্তে হয়তো প্ৰেমৰ অৰ্থই নাজানিলোহেঁতেন। সময় সলনি হ'ব, ঋতু সলনি হ'ব, শেৱালি ফুল সৰি পৰিব, কিন্তু মোৰ